মহানগরীত জালনোটৰ বেহা গৰচুক আৰক্ষীৰ অভিযানত পুনৰ জব্দ হ'ল 10 লাখ টকাৰ 5 খটকীয়া জালনোট প্লাষ্টিক পেকিং কৰি ৰখা হৈছিল 5 খটকীয়া নোটৰ 20টাকৈ বান্দিল এই জালনোটখিনিৰ লগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 2 জালনোট সৰবৰাহকাৰী শৰীফুল ইছলাম ওৰফে ভূঞা আৰু সাজাদুল ইছলাম আৰক্ষীৰ জেৰাত এই 2টা সৰবৰাহকাৰীয়ে স্বীকাৰ কৰা মতে লক্ষীপুৰ বিহপুৰীয়াৰ গোহাই কলনীৰ পৰা আহিছিল 2 তিনিদিন পূৰ্বে মহানগৰীলৈ আহি হাতীগাঁৱৰ এটা লজত আছিল এই 2টা জালনোট সৰবৰাহকাৰী দেখা পালোঁ যে ছাৰহঁতে আহি ধৰিলে কি আনিছিলে সিহঁতে দেখা পালোঁ বেগটো খোলাৰ পিছত জালনোট কিমান আনিছিলে 10 লাখ বোলে 2টা জালনোট সৰবৰাহকাৰীৰ পৰা আৰক্ষীয়ে মোবাইল ফোনৰ লগতে পৃথকে পৃথকে 10খনকৈ চিম কাৰ্ড জব্দ কৰিছে উল্লেখযোগ্য যে শৰীফুল ইছলাম ওৰফে ভূঞা পূৰ্বেও নকল নোট আৰু সোণ সৰবৰাহৰ লগত জড়িত হৈ আছিল ইতিপূৰ্বে আৰক্ষীৰ বিবৃতিত সোমাই আছে এই শৰীফুল ইছলামৰ নাম উৎপল হালৰ ৰিপৰ্ট নিউজ 18 নৰ্থ ইষ্ট